Hello, my dear students. আজি আলোচনা কৰিবলৈ লৈছোঁ প্ৰথম শব্দটো হৈছে বিহাইণ্ড বিহাইণ্ড মানে পিছত নাইবা পিছপিনে তেনেকুৱা অৰ্থত কেনেকৈ বিহাইণ্ড ব্যৱহাৰ কৰোঁ আমি দেখুৱাই দিবলৈ গৈ আছোঁ প্ৰথম সেন্টেন্সলৈ আহিছোঁ উদাহৰণৰ সৈতে প্ৰথম সেন্টেন্স হৈছে হু ইজ দ্য গাৰ্ল ষ্টেণ্ডিং বিহাইণ্ড হিম তাৰ পিছপিনে যে থিয় হৈ আছে সেই ছোৱালীজনী কোন এনেকুৱা হ'ব পাৰে দ্বিতীয় সেন্টেন্সলৈ আহিছোঁ উদাহৰণ ষ্টে বিহাইণ্ড মি মোৰ পিছপিনে থকা মোৰ পিছত থকা দুটাই হ'ব মিনিং ষ্টে বিহাইণ্ড মি তাৰপিছত আছে আই হেভ এ শ্বপ দোকান আছে মোৰ এখন আই হেভ এ শ্বপ বিহাইণ্ড দ্য ষ্টেচন তো ষ্টেচনৰ পিছৰ পিনে মোৰ এখন দোকান আছে যিকোনো হওক বিহাইণ্ড দ্য ষ্টেচন হ'ব পাৰে যিকোনো অৱস্থাত আমি বিহাইণ্ড ইউজ কৰিব বিহাইণ্ড দ্য চিনেমা হলৰ পিছপিনে হ'ব পাৰে প্ৰব্লেম নাই একো এইটো হ'ল এটা চেণ্টেন্স তাৰপিছত আছে চি গ্লেন্স বিহাইণ্ড হাৰ এইটোৰ অৰ্থটো কি হ'ব তাই এপলক পিছৰ পিনে উভতি চাইছিল এনেকৈ এইটো হ'ব পাৰে তো তাতো আমি বিহাইণ্ডৰ ব্যৱহাৰ পাওঁ তো আৰু আছে চেণ্টেন্স হিজ ৰিচ ফাদাৰ ইজ বিহাইণ্ড হিম তাৰপিছত তাৰ ধনী দেউতাক আছে ধনৱন্ত দেউতাক আছে তাৰ চিন্তা নাই কিবা এটা কৰিলে টকা চকা লোকচান হ'লে আৰু দেউতাক আছে তেতিয়া দি থাকিব এটা এনেকুৱা হয় তাৰপিছত আমি আৰু পাওঁ হি ইজ দ্য মেন বিহাইণ্ড মাই ছাকচেছ তো মোৰ ছাকচেছৰ পিছত থকা ব্যক্তিজন হৈছে তেখেত হি ইজ দ্য মেন বিহাইণ্ড মাই ছাকচেছ তেনেকুৱা চেণ্টেন্স এটা আমি পাওঁ তাৰ পিছৰ চেণ্টেন্সলৈ আকৌ আহিম মই তো হি ৱাজ শ্বট ফ্ৰম বিহাইণ্ড তেওঁক পিছপিনৰ পৰা গুলিওৱা হৈছিলে এনেকুৱা চেণ্টেন্স এটা হ'ব পাৰে ফ্ৰম বিহাইণ্ড মানে পিছপিনৰ পৰা এনেকুৱা ক'ব যে হি কল্ড মি ফ্ৰম বিহাইণ্ড সি মোক পিছপিনৰ পৰা মাতিছিলে ফ্ৰম বিহাইণ্ড মানে পিছপিনৰ পৰা মনত ৰাখিবা এইটো তাৰপিছত আহিছোঁ মই বিচাইড আৰু বিচাইডছ দুটা শব্দ আছে এটা হৈছে বিচাইড এটা হৈছে বিচাইডছ তো বিচাইড মানে কি বিচাইড মানে হৈছে কাষত বিচাইড মানে কাষত কিন্তু বিচাইডছ বুলি কোৱাৰ লগে লগে তাৰ মিনিংটো সম্পূৰ্ণ বদলি যায় আৰু বিচাইডছ বুলি ক'লে আমি বুজি পাওঁ যে উপৰিও তো মিনিংটো সম্পূৰ্ণ বদলি যায় তো উদাহৰণ দিছোঁ শ্বি ছেট বিচাইড মি তাই মোৰ ওচৰত বহিছিল এইটো বিচাইডৰ এক্সাম্পল আই কিপ আ ৱাটাৰ বটল বিচাইড মাই বেড মই মোৰ বিচনাৰ কাষত এটা পানীৰ বটল ৰাখোঁ এইটো এটা উদাহৰণ হ'ব পাৰে তো বিচাইড মানে হৈছে কাষত কিন্তু বিচাইডছ যদি হয় উদাহৰণ দিছোঁ মই তো আই লাইক টেনিছ বিচাইডছ ক্ৰিকেট মই ক্ৰিকেটৰ উপৰিও টেনিছ ভাল পাওঁ ইয়াত উপৰিও মিনিং কৰিছে বিচাইডছটো লগাই দিয়াৰ লগে এছটো লগোৱাৰ লগে লগে এইটো মনত ৰাখিবলৈ কথা আৰু শেষত এই ভিডিঅ'টো সৰু হ'ব আজি শেষত মই কৈছোঁ বিচাইডছ দিল্লী আই হেভ চিন মুম্বাই এণ্ড কলকাতা মই দিল্লীৰ উপৰিও মুম্বাই আৰু কলকাতা দেখিছোঁ এইটো সৰু ভিডিঅ' থেংক ইউ ছ' মাছ পুনৰ লগ পাম বাই বাই